হাত লেতেৰা নোহোৱাকৈ চিপছ খোৱাৰ উপায়। চিপছটো দুই ভুকুটি গুড়া কৰক আৰু সৰুকৈ ফুটা এটা কৰি মুখত ঢালি খাওক। ক'ৰবাত গ'লে মই তেনেকৈ খাওঁ। ৰেণ্ডম ট্ৰিপৰ আন এটা খণ্ডলৈ স্বাগতম। মই আৰু জাকা গৈ আছো গুৱাহাটী। কিয় গৈ আছো আগৰ ভিডিঅ'টো চালে গম পাব। ক'তনো পালোহি গমেই নাপাওঁ। চকু মুদি মূৰত গাড়ীলৈ সপোন দেখাত লাগি আছিলো যে চকু মেলি চাই দেখিলো পেপাৰ মিলৰ ওচৰত পাইছোহি। এই যে গুৱাহাটী যাওঁতে পাই পেপাৰ মিলটো ভাঙি ছিঙি আদায় দিলে। লাগতা হে কুছ বাৰা বানে গাই হাপে। হাত ধুই পকালি পৰ্দাত কোনে কোনে মুছে বাৰু? মই নুমুছো দেই। ধেত্তেৰি দেখিয়ে গলচোন, মিছা কৈনো কিলাফ ৰুমালখন আনিবলৈ পাহৰিলো। তন্দুৰী ৰুটি, চিকেন কাৰী, চালাড আৰু চাটনি গুৱাহাটী অহা যোৱা বাটত ইয়াতে প্ৰায় এই আইটেম কেইটাই ভক্ষণ কৰো। গুৱাহাটী পাই সৌ পোৱালীটোৱে মোক ভুকিবলৈ লাগিলে। কৈছে গুৱাহাটীত বোলে কিউট মানুহ এলাও নাই। ময়ো ভৌ ভৌ কৰি বোলো মানুহ নহয়, ময়ো কুকুৰেই দে বুলি কৈ আগবাঢ়িলো। পিছে হলি কাইলৈ, কিন্তু মোৰ আজিও এটা কাম আছে হিমাশ্ৰী বাৰ লগত অলপ লেকচাৰ, মানে জে এছ এছ আনস্ক্ৰিপ্টেডৰ লগত এটা পডকাষ্ট। এইটো মোৰ জীৱনৰ প্ৰথম পডকাষ্ট, আপোনালোকে চাই ভাল পাব বুলি অলপ ধেমেলীয়া কথা পাতি আহিলো। মগজুৰে নহয় হৃদয়েৰে চাব বুলি আশা ৰাখিলো। এইটো এপিচডৰ ইয়াতে সমাপ্তি। বাই।